ডিয়াৰ ষ্টুডেণ্টছ, আজি তোমালোকক মই বহুত দিনৰ মূৰত কিবা এটা শিকাম বুলি ভাবিছোঁ আৰু আশা কৰোঁ তোমালোক ভালে আছা। তোমালোক নাৰ্চাৰী ক্লাছৰ ষ্টুডেণ্টছসকলক কৈছোঁ আৰু তোমালোকক 1, 2, 3, 4 এইবিলাক ৱৰ্ডত যুতিকাভাৱে শিকাইছে। মই আজি তোমালোকক 11, 12, 13, 20লৈকে শিকাম। তোমালোকে মন দি শুনিবা আৰু ৰাতিপুৱা গধূলি সদায় লিখি লিখি পঢ়িবা, তেতিয়া আশা কৰোঁ তোমালোকে তেতিয়া পাৰিবা। এতিয়া তোমালোকৰ ঘৰত বিশেষ কাম নাই, অকল পঢ়া আৰু মাহঁতৰ কথা মতে পঢ়িবা, ভালদৰে থাকিবা, মাহঁতৰ কথা শুনিবা। তোমালোকে আশা কৰোঁ ভালে আছা আৰু মই আজি শিকাবলৈ আমি আগতে শিকিছিলোঁ 1 ONE, তাৰপিছত 2 TWO, তেনেকৈ আমি শিকিছিলোঁ। এতিয়া আমি তোমালোকক শিকাম 11, 12। বৰ্ডলৈ মন কৰা, তোমালোকে এনেকে লিখিবা ELEVEN, এনেকেও লিখিব পাৰা আৰু এনেকেও লিখিব পাৰা ELEVEN, হয়নে? তাৰপিছত আহিলে 12, তাৰপিছত আহিলে 13, THIRTEEN, 13, THIRTEEN, 13, তাৰপিছত আহিলে 14, FOURTEEN, 14, হয়নে? তাৰপিছত 15, FIFTEEN, 15, তাৰপিছত আহিলে তোমালোকে লিখি লিখি মুখস্থ কৰিবা, যেনেকে 1, 2, 3, 4 টেনলৈকে জ্যোতিকা মেমে শিকাইছিলে ৱৰ্ডত, আজি মই 11ৰ পৰা 20লৈকে শিকাম। তোমালোকে লিখি লিখি ঘৰত তেতিয়া এনেই আছা, ঘৰত লিখি লিখি মুখস্থ কৰিবা। এতিয়া আমাৰ আহিলে 16, SIXTEEN, 16, SIXTEEN, 16, তাৰপিছত আহিলে 17, SEVEN, TEEN, 17, SEVEN, 17,
তারপর আহিলে এইটিন ই আই জি এইচ টি ডবল ই এন এইট টি আই জি এইচ টি এইট তাতে টিনটোৰ লগতে লাগি গৈছে টি ডবল ই এন এইটো টিয়ে একেটা টিয়ে হ'ব টি ডবল ই এন টি আই জি এইচ টি ডবল ই এন এইটিন তাৰপিছত আহিলে নাইনটিন এন আই এন ই টি ডবল ই এন নাইনটিন হয়নে এন আই এন ই টি ডবল ই এন নাইনটিন তাৰপিছত আহিলে টুৱেণ্টি টি ডব্লিউ ই এন টি ৱাই টি ডব্লিউ ই এন টি ৱাই টুৱেণ্টি এতিয়া বুজি পাইছানে এনেদৰে লিখিবা কোৱান্টোকেইটা পাহৰিলা চাগে আমি আকৌ এবাৰ শিকোঁচোন কোৱান্টোকেইটা এইকেইটা টুৱেণ্টিলৈকে লিখি লিখি পঢ়িবা নেক্সট আমি কোৱান্টোকেইটা শিকিম কোৱান্টোকেইটা এবাৰ মনত পেলাই দিওঁ তোমালোকক ওৱান ওৱানটো কি আছিলে অ' এন ই ওৱান হয়নে টু টি ডব্লিউ অ' টি ডব্লিউ অ' টু অ' এন ই ওৱান টি ডব্লিউ অ' টু হয়নে তাৰপিছত আহিলে থ্ৰী টি এইচ আৰ ডবল ই থ্ৰী হয়নে পি এইচ আৰ ডবল ই থ্ৰী তাৰপিছত আহিলে ফ'ৰ এফ অ' ইউ আৰ ফ'ৰ নেক্সট আহিলে ফাইভ এফ আই ভি ই ফাইভ হয়নে এফ আই ভি ই হাই মনত কৰিছিলে তোমালোকে ঘৰত লিখিছা চাগে পঢ়িছা চাগে হয়নে মাহঁতৰ কথা শুনিছা চাগে বুলি ভাবিছ তাৰপিছত আহিলে ছিক্স ছিক্স এছ আই এক্স ছিক্স তাৰপিছত আহিলে ছেভেন এছ ই ভি ই এন ছেভেন এছ আই এক্স ছিক্স এছ ই ভি ই এন ছেভেন মনত পৰিছেনে তাৰপিছত আহিলে এইট ই আই জি এইচ টি এইট হয়নে ই আই জি এইচ টি নেক্সট আহিলে আমাৰ নাইন এন আই এন ই তোমালোকে ঘৰত মাহঁতক আঁচ পাৰি দিবলৈ ক'বা ধুনীয়াকৈ আঁচ পাৰি পাৰি লিখিবা আমি বহীবিলাক চাম লিখিবা মুখস্থ কৰিবা ৰাতিপুৱা ৰাতিপুৱা পঢ়িবা তাৰপিছত আহিলে আমাৰ টেন টি ই এন টেন মনত পৰিছে এনেকৈ ইলেভেনৰ ওৱানৰ পৰা টুৱেণ্টিলৈকে মুখস্থ কৰিবা তোমালোকে আৰু
কিবা কিবি শিকাব লাগিব, আজি নিশিকাওঁ, আজি ইমানতে, আজি ইমানতে শেষ হওক কৰোঁ। সেইখিনি তোমালোকে লিখিবা, পঢ়িবা, মাহঁতৰ কথা শুনিবা, ভালদৰে খাবা, থাকিবা, সময়ে সময়ে হাত ধুবা, তাৰপাছত দুষ্ট নকৰিবা, আৰু কি ক'ম আৰু। ঠিক আছে, আজি আজিলৈ সামৰণি।